Welcome back to our YouTube channel. Today, I am a video to class 8 or science or lesson number 3 Assam Jatiya Bidyalay Hangslekhik aru plastic or prashnottor homu alochona kori. Prothomote ase shuddho uttor tu bachi lua. Kunbit sampurna rupe hangslekhik a nahoy. Nylon dia ase, rayon dia ase, polyester acrylic. So sampurna rupe hangslekhik a kunbit nahoy, rayon nahoy. Next ase তাপদৃহ প্লাষ্টিকৰ উদাহৰণ হ'ল বহুযোগী 66 এডিপিক এচিড মেলামাইন আৰু পলিয়েষ্টাৰ দিয়া আছে উত্তৰটো হ'ব বহুযোগী তাৰ পাছত আছে হাংশ্লেখিক আহবোৰ হ'ল সৰল ৰৈখিক শৃংখল বহুযোগী শাখা শৃংখল বহুযোগী ক্ৰছ সংলগ্ন বহুযোগী আৰু একযোগী দিয়া আছে শুদ্ধ উত্তৰটো কি হ'ব সৰল ৰৈখিক শৃংখল বহুযোগী Next, the assay. Protom abiscrito polyester with hole. PET diase orlon bohujuki 66 ester. So, totova protom abiscrito polyester as a PET. PET manet malikizanane, hampuna full meaning to zanane. To malikazanane, comment box at mo comment goiba. Tarpasa assay. Gorom kali kunmit kapur aram de koi. কপাহী কাপোৰ দিয়া আছে আমাক নাইলন পলিয়েষ্টাৰ একৰিলিক আমি সকলোৱে জানো গৰম কালিত কোনবোৰ কাপোৰ আমাৰ কাৰণে আৰামদায়ক হয় কপাহী কাপোৰ নেক্সট পৰা আছে খালি ঠাই পূৰ কৰা ৰেয়ন আ সেলুলোজৰ পৰা প্ৰস্তুত কৰা হয় তাৰ পাছত বহুযোগী 66 নামৰ নাইলন বিধৰ একযোগী কি কি এডিপিক এচিড আৰু হেক্সামিথিলিন ডাইএমাইন Next, acrylic namor hangslekhik aabit un ahor dore. Jiman bol proyog korile hutaral sige, take hutaralor tan protiruthi khemota buli bhabibo pari. Next ase cross honglongno plastic hoise ki sonoka. Pani hitol paniyo adi rakha botol bu sadharonte ki hor ki plastic re tore pet PET. Next, my local question to us is Hangslekhik ahe toya kora kapurur or hubida homu bornana kora. Yeah, dear Utodu Hoba Hangslekhik ahambur besidin tike. E kapurur mazer pani no horoke. Hey, eh, isati bonabolo bonabor babeu. উপযোগী হয় আৰু হাংশ্লেখিক কাপোৰত পুকে নধৰে তাৰোপৰি হাংশ্লেখিক আহত সহজে দাগো নালাগে সেইকাৰণে এইবোৰ সুবিধাৰ কাৰণে কি হৈছে আমাৰ হাংশ্লেখিক আহেৰে তৈয়াৰী কাপোৰ বুজিব কাপোৰ ইউজ কৰা হয় এবোৰ কাৰণে সুবিধাপূৰ্ণ হয় সুবিধাজনক হয় নেক্সট কোৱেশ্চনটো আছে হাংশ্লেখিক আহৰ অসুবিধাসমূহ বৰ্ণনা কৰা যেহেতু কোনো বস্তুৰে সুবিধা যদি থাকে তাৰ অসুবিধা হলো থাকিবই মানে পজিটিভ নেগেটিভ দুটা থাকি হয় সো হাংশ্লেখিক আহৰ অসুবিধাসমূহ হৈছে তাপ পালে হাংশ্লেখিক আহৰে তৈয়াৰ কাপোৰবোৰ নষ্ট হ'ব পাৰে তদুপৰি এই কাপোৰে গৰম কালি গাৰ ঘাম হুহি ল'ব নোৱাৰে সেই কাৰণে গৰম কালি এনে কাপোৰ আৰামদায়ক নহয় তাৰ পাছত নেক্সট আছে এই কাপোৰ জৈৱ পচনক্ষম নহয় ইহতে মাটিৰ লগত মিহলি হৈ নাযায় So, এটো কি হয় পৰিবেশৰ কাৰণে ইহেতি হানিকাৰক হয় নেক্সট আছে আহৰ টান প্ৰতিৰোধী ক্ষমতা কেনেদৰে জিকিব পাৰি উত্তৰটো হ'ব এডালৰ দুটা মূৰ দুখন হাতে টানি আডালৰ টান প্ৰতিৰোধী ক্ষমতা আমি জিকিব পাৰো কিমানডাল আনি যদি আডাল আমি টানি দিও কিমান জোৰ লাগে যাব হা এটো হৈছে আমাৰ প্ৰতিৰোধী ক্ষমতা তাৰ পাছত আছে কোৱেশ্চনটো ৰেয়ন আহ কিয় সম্পূৰ্ণৰূপে হাংশ্লেখিক আ নহয় লিখা উত্তৰটো হ'ব ৰেয়না প্ৰাকৃতিক আহৰ পৰা পৰিৱৰ্তিত ৰূপহে তথাপিও ই মানৱসৃষ্ট আহ সেয়েহে ই সম্পূৰ্ণৰূপে হাংশ্লেখিক আহ নহয় প্ৰকৃতিৰ পৰা পায় কিন্তু তাৰ এটা ৰূপহে ৰেয়না কি কৈছে প্ৰাকৃতিক আহৰ পৰা পৰিৱৰ্তিত এটা ৰূপহে প্ৰাকৃতিক আহৰ পৰা আমি যিটো আহ পাওঁ তাৰ পৰিৱৰ্তিত এটা ৰূপ হৈছে কি ৰেয়ন সেইকাৰণে পৰিৱৰ্তন কোনে কৰে সেই প্ৰাকৃতিক আহটোৰ পৰা সেই পৰিৱৰ্তন কোনে কৰে মানুহে কৰে তো সেইকাৰণে হয়তো সম্পূৰ্ণৰূপে হাংশ্লেখিক আ নহয় কাৰণ ই প্ৰকৃতিৰ পৰা পায় প্ৰকৃতিৰ পৰাহে পৰিৱৰ্তিত কৰেহে হয়নে সেইকাৰণে ই সম্পূৰ্ণৰূপে হাংশ্লেখিক নহয়
আৰু সম্পূৰ্ণৰূপে প্ৰাকৃতিকো নহ'ব। নেক্সট কুৱেশ্যন আছে, তোমাক এটুকুৰা কাপোৰ দিয়া হৈছে, কাপোৰ টুকুৰা প্ৰাকৃতিক নে সাংশ্লেষিক, কেনেদৰে প্ৰমাণ কৰিবা? উত্তৰটো হ'ব, এবাটি পানী লোৱা হ'ল আৰু এটুকুৰা কাপোৰ লোৱা হ'ল। এতিয়া কাপোৰৰ টুকুৰাটোৰ এটা মূৰে বাতিটোৰ পানী স্পৰ্শ কৰাকৈ ৰখা হ'ল। যদি টুকুৰাটোৱেদি পানী ওপৰলৈ উঠি আহে তেন্তে টুকুৰাটো প্ৰাকৃতিক, আৰু যদি পানী উঠি নাহে তেন্তে হৈছে টুকুৰাটো সাংশ্লেষিক। নেক্সট কুৱেশ্যন আছে, প্লাষ্টিকৰ সামগ্ৰীসমূহ জনপ্ৰিয় হোৱাৰ কাৰণ বৰ্ণনা কৰা। এতিয়া আমাৰ দৈনন্দিন জীৱনত সকলোৰে ঘৰতে প্লাষ্টিক ব্যৱহাৰ কৰাই হয়, হয়নে? এতিয়া প্লাষ্টিক কিয় আমি ব্যৱহাৰ কৰি ভাল পাওঁ? ইয়াৰ মেইন কাৰণকেইটা হৈছে, প্লাষ্টিকৰ সামগ্ৰীবোৰ বৰ পাতল। প্লাষ্টিকৰ সামগ্ৰী পাতল যদিও ই টান হয়, পাতল হয় তথাপিও টান হয়, সহজে ভাঙি নাযায়, হয়নে? প্লাষ্টিকৰ সামগ্ৰীৰ দামো তুলনামূলকভাৱে কম, আৰু প্লাষ্টিকত মামৰণ ধৰে, চ' চিন্তা নাই, হয়নে? প্লাষ্টিকৰ মাজেৰে বিদ্যুতো পৰিবাহিত নহয়, আৰু প্লাষ্টিকৰ সামগ্ৰী বিভিন্ন ৰঙৰ পাব পাৰি, আমাৰ যি ইচ্ছা, হয়নে? তেনেকুৱা ধৰণৰ পাব পাৰি। সেইকাৰণে বৰ্তমান সময়ত প্লাষ্টিকটো এটা জনপ্ৰিয় হৈ পৰিছে। কিন্তু জনপ্ৰিয় হোৱাৰ লগতে কি হৈছে, প্লাষ্টিকে আমাৰ বায়ুমণ্ডললৈ মানে আমাৰ পৰিৱেশ বিনষ্ট কৰি আহিছে, কাৰণ প্ৰায় প্লাষ্টিকবোৰ কি, ইহঁতি মাটিৰ লগত মিহলি হৈ নাযায়। নেক্সট আছে, প্লাষ্টিক আৱৰ্জনাৰ ব্যৱস্থাপনাৰ বিষয়ে চমুকৈ লিখা। সকলোৱে নহয়, প্লাষ্টিক আমাৰ কাৰণে এতিয়া ভয়াৱহ হৈ পৰিছে আমাৰ পৰিৱেশৰ কাৰণে। প্লাষ্টিকে বায়ু, পানী আৰু মাটি প্ৰদূষিত কৰে। প্লাষ্টিকৰ আৱৰ্জনাক পুনৰ প্ৰয়োজনীয় সামগ্ৰীলৈ ৰূপান্তৰিত কৰিব পাৰিলে প্লাষ্টিক আৱৰ্জনা কিছু পৰিমাণে কমাব পাৰি। এতিয়া ধৰি লওক, আমি প্লাষ্টিকৰ বটল এটা, সেয়া এবাৰ যি ইউজ কৰিলোঁ, সেইটোকে যদি আমি সেইটো বেলেগ এটা বস্তু ভৰোৱাত যদি ইউজ কৰোঁ, বেলেগ এটা কামত ইউজ কৰোঁ, তেতিয়া হয়তো অকণমান হ'লেও প্লাষ্টিকৰ প্লাষ্টিক আমাৰ পৰিৱেশৰ পৰা অলপ আঁতৰি থাকিব, হয়নে? আমি একেটা বস্তুকে যিমান পাৰোঁ মানে সিমানবাৰ ব্যৱহাৰ কৰি থাকিব লাগে। সেইটো পুনৰ যদি ব্যৱহাৰ কৰি থাকোঁ, পুনৰ ব্যৱহাৰ কৰি থাকোঁ, হয়তো অকণমান হ'লেও প্লাষ্টিকৰ পৰিমাণটো কমিব। তাৰপাছত প্লাষ্টিক আৱৰ্জনাৰ ব্যৱস্থাপনাৰ বাবে 5R ধাৰণা সকলোৱে অৱলম্বন কৰা উচিত। প্লাষ্টিকৰ বস্তুৰ সহজে মাটিৰ মাজত মিহলি হৈ নাযায়, গতিকে প্লাষ্টিকক আৱৰ্জনা হ্ৰাস কৰিবলৈ আমি প্লাষ্টিকৰ আৱৰ্জনা সলনি কাগজেৰে তৈয়াৰী বস্তু ব্যৱহাৰ কৰিলেও এই আৱৰ্জনা হ্ৰাস কৰিব পাৰি। যিহেতু কাগজ মাটিৰ লগত মিহলি হৈ যায় আৱৰ্জনাবোৰ, বা বায়ুমণ্ডললৈ পৰিৱেশলৈ একো হানি নকৰে, পৰিৱেশক একো হানি নকৰে কাগজে, কিন্তু তাৰ পৰিৱৰ্তে প্লাষ্টিকে কি হৈছে, আমাৰ পৰিৱেশক হানি কৰে, আমাৰ মাটি প্ৰদূষণ কৰে, বায়ু প্ৰদূষণ কৰে, হয়নে? যেনেকৈ বায়ু প্ৰদূষণ হ'লে কি হ'ব, মানুহে যদি সেই বায়ু গ্ৰহণ কৰে, সেই বায়ু গ্ৰহণ কৰাৰ পাছত কি হ'ব, সেই বেয়া বায়ু গ্ৰহণ কৰিলে মানুহৰ শৰীৰৰ ভিতৰলৈ যাব, আৰু ভিতৰত কি হ'ব, আমাৰ অংগবোৰ বেয়া হৈ পৰিব, আৰু সেইকাৰণে আজিকালি মানুহৰ বেমাৰবোৰ বেছিকৈ হ'বলৈ ধৰিছে। এতিয়া প্লাষ্টিকে পৰিৱেশ কেনেদৰে প্ৰদূষিত কৰে লিখা। প্লাষ্টিকবোৰ জীৱন অৱনমন অক্ষম, ফলত বায়ু পানী ইয়াৰ দ্বাৰা প্ৰদূষিত হয়। প্লাষ্টিকৰ বস্তুবোৰ মাটিত পৰি থাকিলেও পচি নাযায়, ই যেনেকৈ আছে তেনেকৈ থাকিব, পচি নাযায়, গেলি পচি নাযায়। ইয়াৰ ফলত মাটিৰ গুণাগুণ নাইকিয়া হৈ যায়, মাটি তেতিয়া কি, মাটি সাৰুৱা হৈ নাথাকিব, গতিকে মাটি প্ৰদূষণ কৰিছে। তাৰপাছত প্লাষ্টিকৰ পাত্ৰত খোৱা বস্তু খালে দেহৰ প্ৰচুৰ ক্ষতিসাধন কৰে, সেইটো এটা হয়। প্ৰতিবছৰে জলভাগ আৰু স্থলভাগত থকা বহু প্ৰাণীয়ে প্লাষ্টিক খাই মৃত্যুবৰণ কৰা দেখা গৈছে। এইটো ভাগত থকা বহু প্ৰাণীয়ে প্লাষ্টিক খাই মৃত্যুবৰণ কৰা দেখা গৈছে। প্লাষ্টিকৰ আৱৰ্জনা মাটিতো পচি নাযায়, আৰু এইবোৰ জ্বলালেও বিষাক্ত পদাৰ্থ নিৰ্গত হৈ বায়ু প্ৰদূষণ কৰে। ই এটাতো মাটিত পচি নাযায়, এতিয়া পচি নগ'লে কি কৰে, আমিতো জ্বলাব লাগিব, এতিয়া জ্বলালেও কি কৰে, সিহঁতি বায়ুমণ্ডল কিছুমান গেছ ওলায়, সেই গেছবোৰ আমাৰ বায়ু প্ৰদূষিত কৰে। দুইফালে একো নহয়, আমি পচিও নাযায়, কিন্তু আকৌ যদি জ্বলাই দিওঁ, জ্বলাই দিলেও আকৌ বায়ু বেয়া বায়ু উলিয়াই বায়ু প্ৰদূষিত কৰে। গতিকে প্লাষ্টিকে জীৱকুলৰ বাবে ডাঙৰ সমস্যাৰ সৃষ্টি কৰিছে। সমস্যা স্পেলিং নাই হোৱা, এইটো সমস্যাৰ সৃষ্টি কৰিছে।
So, today's video to a lesson complete. I will tell you a lesson. Thank you.